জামগুৰিহাটত সার্বজনীন মহিলা ৰাস মহোৎসৱৰ সফল সমাপ্তি। ধলাইবিলৰ শ্রীমন্ত শঙ্করদেব সেৱাশ্রমত নিশা অনুষ্ঠিত হল শ্রী শ্রী কৃষ্ণ ৰাসলীলা। সুন্দৰ সাবলীল অভিনয় প্ৰদৰ্শনেৰে সহস্ৰাধিক ভক্তপ্ৰাণ দৰ্শকৰ মন মুহিলে জীয়াৰী বোৱাৰী যুৱতী শিশু কিশোৰীসকলে। শৰতৰ স্নিগ্ধ জোনাক আৰু চিকমিক বিজুলী সদৃশ ৰং বিৰঙী আলোকসজ্জাৰ মাজত সহস্ৰাধিক ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতিত বৈকুণ্ঠ নগৰীত পৰিণত ৰাস ভাওনাস্থলী। আধ্যাত্মিক তত্ত্ব সমৃদ্ধ ৰাসলীলা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত উদযাপন কৰা হ'ল শৰতৰ পূৰ্ণিমাৰ নিশা। এনে শৰৎকালৰ জ্যোৎস্না প্লাৱিত ৰাতিত গোপীসকলক প্ৰেম ৰসত আপ্লুত কৰি শ্ৰীকৃষ্ণই যি লীলাৰে বৃন্দাবনত উৎফুল্লিত কৰি তুলিছিল, সেই প্ৰেমলীলাই হৈছে ৰাস মহোৎসৱ। ইয়াকেই সাৰোগত কৰি জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ ধলাইবিল কেন্দ্ৰত পৰম্পৰাগতভাৱে চলি অহা সাৰ্বজনীন ৰাস মহোৎসৱ ভাগ এইবাৰ অঞ্চলটোৰ জীয়ৰী বোৱাৰী তথা মহিলাসকলে উদযাপন কৰিলে এই ৰাস পূৰ্ণিমাৰ নিশা। বৃহত্তৰ জামগুৰি অঞ্চলৰ মহিলা আইমাতৃসকলক লৈ গঠিত উত্তৰ জামগুৰি সাৰ্বজনীন মহিলা ৰাস উদযাপন কমিটিৰ উদ্যোগত ধলাইবিলৰ শ্ৰীমন্ত শংকৰদেৱ সেৱাশ্ৰমত যোৱা ৰাস পূৰ্ণিমাৰ নিশাই উদযাপিত সাৰ্বজনীন মহিলা ৰাস মহোৎসৱ ভাগৰ শুভ উদ্বোধন কৰে জামগুৰি পৌৰসভাৰ পৌৰপতি তথা বিশিষ্ট মহিলা সমাজকৰ্মী পল্লৱিতা শৰ্মা মহন্তই। শ্রী শ্রী কৃষ্ণর এই ৰাসলীলা সকলো ভাওৰীয়াই ভাওতে সুন্দৰ সাবলীল অভিনয় প্ৰতিভা প্ৰদৰ্শন কৰি অঞ্চলটোৰ জীয়ৰী বোৱাৰী ও মহিলা যুৱতী শিশু কিশোৰীসকলে সহস্ৰাধিক ভক্তপ্ৰাণ দৰ্শক ৰাইজৰ মন মুহিবলৈ সক্ষম হয়। কৃষ্ণ আৰু অসুৰকে আদি কৰি সকলো ভাৱত ভাৱৰীয়া হিচাপে অংশগ্ৰহণ কৰি মাহজোৰা ৰাসৰ আখৰাত ব্যস্ত থাকি অৱশেষত যোৱা নিশা কেৱল এইসকল জীয়ৰী বোৱাৰী ও মহিলা শিশু কিশোৰী আৰু যুৱতী ভাৱৰীয়াই নিজৰ নিজৰ সুন্দৰ সাৱলীল অভিনয় প্ৰতিভা প্ৰদৰ্শন কৰি অঘোষিত এক প্ৰতিযোগিতাৰ মঞ্চলৈ ৰূপান্তৰিত কৰিলে ৰাস পূৰ্ণিমাৰ নিশা। জামগুৰিহাটৰ পৌৰপতি পল্লৱিতা শৰ্মা মহন্তই আমাক ৰাস ভাগ উদ্বোধন কৰিলে আৰু আমাৰ সুন্দৰকৈ এই ৰাস ভাগ হৈ গ'ল। আমাৰ অঞ্চলৰ সকলোৱে সহায় সহযোগিতা কৰিছে, গতিকে আমাৰ ৰাস ভাগ অতি সুন্দৰ হৈছে বুলি আমি অনুভৱ কৰিছোঁ। ৰাইজৰ যথেষ্ট সঁহাৰি আৰু তেখেতসকললৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, তেখেতসকলে আমাক এই সহায় সহযোগিতা আগবঢ়ায় ৰাস ভাগ সুন্দৰ হোৱাত সহায় কৰাত। আপোনাক ধন্যবাদ। আপোনালোকৰ জৰিয়তে মই পোনপ্ৰথমে এই ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ সমূহ ৰাইজলৈ আৰু ইয়াত আহি উপস্থিত হৈ অতিশয় আনন্দিত অনুভৱ কৰিছোঁ, সুখী হৈছোঁ। ইমান সুন্দৰভাৱে ইয়াৰ আই মাতৃসকলে বৃন্দাবন ভাগ সজাই পৰাই তুলিছে। খুব চৌদিশে উলহ মালহ পৰিৱেশ, উৎসৱমুখৰ পৰিৱেশ আৰু বিশেষভাৱে এই উত্তৰ জামগুৰি সাৰ্বজনীন মহিলা ৰাস কমিটি যিসকল উদ্যোক্তা আছে সকলো মোৰ অতিকৈ শ্ৰদ্ধাৰ মোৰ মাতৃসমূহ, গতিকে তেওঁলোকৰ এই প্ৰচেষ্টাক মই অন্তৰৰ পৰা শলাগ লৈছোঁ আৰু এই আমাৰ এই ঐতিহ্য, আমাৰ পৰম্পৰা, আমাৰ এই সংস্কৃতিৰ জৰিয়তে যাতে আমাৰ সমাজতো ইয়াৰ খুব সুন্দৰ প্ৰভাৱ পৰিব বুলি মই আশা কৰিছোঁ। এই কৃষ্ণ সংস্কৃতিৰ জৰিয়তে যাতে আমাৰ সমাজৰ অপশক্তিবোৰ নাশ হৈ সুন্দৰ এখন সুস্থ সমাজ নিৰ্মাণৰ ক্ষেত্ৰত সহায়ক হ'ব বুলি মই আশা কৰিছোঁ আৰু খন্তেক পিছতে ইয়াত ৰাস আৰম্ভ হ'ব ৰাসলীলা, গতিকে সমূহ শিল্পীলৈও মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন ৰাসসমূহত
বাহিরের যে শিল্পীসমূহ মাতে স্থানীয় শিল্পীসকলে সুযোগ নাপায়, কিন্তু ইয়াত দেখা গেছে ব্যতিক্রম, স্থানীয় শিল্পীগুলো রাজবাট অনুষ্ঠিত করেছে, কি করবো? হ্যাঁ, এই খুব গুরুত্বপূর্ণ কথা, যেহেতু আজিকালি এই একটা মানে পরম্পরার দরে হয়েছে যে অতিথি সকলক নিমন্ত্রণ জানাই পেলায় রাসর কার্যসূচী সমূহ মানে চলা হয়। কিন্তু মূল অনুভব, মূল ব্যক্তিগত অনুভব যে ইয়ার জড়িয়ে আমার স্থানীয় শিল্পী সকলে কিছু ক্ষেত্রে বঞ্চিত হবলগিয়া হয়। গতি আমার ইয়াতে আর বিশেষভাবে আমার জামুগুড়ি হাটের অঞ্চল সমূহ সাহিত্য মানে সাংস্কৃতিক দিকত যথেষ্ট আগবহা, আমার যথেষ্ট ঐতিহ্যে সমৃদ্ধ জামুগুড়ি হাট। গতি স্থানীয় শিল্পী সকলের জড়িয়ে এইদরে অনুষ্ঠিত হওয়া অনুষ্ঠান সমূহ ক্ষেত্রত মানে বিশেষভাবে আমার আইমাতৃসকলে যে প্রচেষ্টা লৈছে তার কারণে মানে যথেষ্ট ধন্যবাদ জ্ঞাপন করছো, আর খুব মানে শুভেচ্ছা জ্ঞাপন করছো, আর খুব সুন্দর পদক্ষেপ বলে মানে কব বিচার। ব্যুরো রিপোর্ট, অসম টুডে।